গৰ্ভত মৰম লগা ছোৱালী হোৱাৰ তিনিটা বাক্যলক্ষণ। নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোকক মোৰ চেনেল অসমীয়াত ঘৰুৱা দিহাবাই চন্দ্ৰকলালৈ স্বাগতম জনালোঁ। বন্ধু বান্ধৱীসকল, আজিৰ এই প্ৰেগনেঞ্চিৰ ভিডিঅ'টিত আমি জানিম গৰ্ভাৱস্থা মানে গৰ্ভ যেতিয়া ছোৱালী সন্তান মানে থাকে তেতিয়া এজনী গৰ্ভৱতী মহিলাৰ গা বা সুৰত কোন তিনিটা লক্ষণ দেখা দিয়ে তাৰে বিষয়ে আজি আমি এই ভিডিঅ'টি জানিম। ঠিক আছে বন্ধু বান্ধৱীসকল, ভিডিঅ'টি আৰম্ভ কৰাৰ আগতে যদি আপোনালোকে মোৰ চেনেল নতুন হয় তেন্তে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি তাৰে ওচৰত থকা ন'টিফিকেশ্যনৰ বেলখন প্ৰেছ কৰি অল কৰি থৈ দিব, যাতে মই আগলৈ এনেকুৱা টপিকত ভিডিঅ' আনিলে আপোনালোকে প্ৰথমতে ন'টিফিকেশ্যন পাই যায়। আৰু যদি আপোনালোকক মোৰ এই ভিডিঅ'টি ভাল লাগে তেন্তে এটা লাইক কৰিব, লগতে বন্ধুবৰ্গলৈ শ্বেয়াৰ কৰিব। ঠিক আছে, তেন্তে আহক এতিয়া আমি ভিডিঅ' আৰম্ভ কৰোঁ। বন্ধু বান্ধৱীসকল, কি হয় যেতিয়া এজনী মহিলাই গৰ্ভধাৰণ কৰে, তাৰপিছত কি হয়? এজনী গৰ্ভৱতী মহিলাৰ জনাৰ উৎসুকতা থাকে যে তেওঁ গৰ্ভত থকা শিশু কি হয়, ল'ৰা হয়নে ছোৱালী হয়। লগতে তেওঁৰ পৰিয়ালবৰ্গ জনাৰ উৎসুকতা থাকে যে গৰ্ভৱতী মহিলাৰ গৰ্ভত থকা শিশু কি হয়, ল'ৰা হয়নে ছোৱালী হয়। এনেতে তেওঁলোকে বিভিন্ন ধৰণৰ উপায় কৰি থাকে বা লক্ষণৰ দ্বাৰা জানিব বিচাৰে যে গৰ্ভৱতী মহিলাৰ গৰ্ভত থকা শিশু কি হয়, ল'ৰা হয়নে ছোৱালী হয়। আৰু বন্ধু বান্ধৱীসকল, যেতিয়া এজনী মহিলাই গৰ্ভধাৰণ কৰে তাৰপিছত কি হয়, গৰ্ভৱতী মহিলাৰ শৰীৰত হৰ্মনৰ খুব পৰিৱৰ্তন দেখা যায়, যাৰ বাবে এজনী গৰ্ভৱতী মহিলা শাৰীৰিকভাৱে আৰু মানসিকভাৱেও বহুত সমস্যা থাকে। আৰু বন্ধু বান্ধৱীসকল, এইখিনিতে মই আপোনালোকক কৈ দিওঁ যে মোৰ চেনেলে কোনো লিংগ ভেদভাৱক ছাপোৰ্ট নকৰে। মই ভিডিঅ' বনোৱাৰ উদ্দেশ্য এইটোৱেই যে কিছুমান গৰ্ভৱতী মহিলাৰ যিটো জনাৰ উৎসুকতা, সেই উৎসুকতা কম কৰাৰ কাৰণে মই ভিডিঅ' বনাওঁ, বাকী মোৰ একো উদ্দেশ্য নাই। আৰু বন্ধু বান্ধৱীসকল, চাওক, কোনো লক্ষণে 100% সঠিক নহয়, আপোনালোকে 80% বা 90%হে গেছ কৰিব পাৰিব, ঠিক আছে, বা পাৰে। আহক তেন্তে এতিয়া আমি জানো গৰ্ভত মৰম লগা ছোৱালী হোৱাৰ তিনিটা লক্ষণৰ বিষয়ে। প্ৰথম লক্ষণটো হ'ল টোপনি খুব ভাল অহা। গৰ্ভাৱস্থাৰ সময়ছোৱা যদি এজনী গৰ্ভৱতী মহিলাৰ টোপনিৰ ক্ষেত্ৰত একো বেমেজালি নাই বা টোপনি খুব ধুনীয়া আহে তেন্তে জানিব যে এইটো এটা গৰ্ভত ছোৱালী সন্তান থকাৰে লক্ষণ হয় বুলি। দ্বিতীয় লক্ষণটো হ'ল এজনী গৰ্ভৱতী মহিলাৰ চেহেৰা খুব ধুনীয়া হোৱা। গৰ্ভাৱস্থাৰ সময়ছোৱা যদি এজনী গৰ্ভৱতী মহিলাৰ চেহেৰা খুব ধুনীয়া হৈ আছে তেন্তেও জানিব যে এইটো এটা গৰ্ভত ছোৱালী সন্তান থকাৰে লক্ষণ হয় বুলি। তৃতীয় লক্ষণটো হ'ল গৰ্ভৱতী মহিলাৰ হাত ভৰি ধুনীয়া হোৱা। গৰ্ভাৱস্থাৰ সময়ছোৱা যদি এজনী গৰ্ভৱতী মহিলাৰ হাত ভৰি খুব ধুনীয়া হৈ আছে তেন্তেও জানিব যে এইটো এটা গৰ্ভত মানে ছোৱালী সন্তান থকাৰে লক্ষণ হয় বুলি। গতিকে বন্ধু বান্ধৱীসকল, এয়া আছিলে গৰ্ভত মৰম লগা ছোৱালী হোৱাৰ তিনিটা বাক্য লক্ষণৰ বিষয়ে। আশা কৰোঁ আপোনালোকক মোৰ এই ভিডিঅ'টি ভাল লাগিল। যদি ভাল লাগিল তেন্তে লাইক, শ্বেয়াৰ আৰু কমেণ্ট কৰি জনাব। ঠিক আছে, ধন্যবাদ।